আপুনি নিজকে সকলোতকৈ বুদ্ধিয়ক বুলি নাভাবিব, আপোনাৰ বুদ্ধিবোৰ আছে বুলি আপুনি এইটো নাভাবিব যে আপুনি ভগৱানতকৈও বুদ্ধিয়ক। আপোনাক ভগৱানেহে বনাইছে, ভগৱানেহে সৃজন কৰিছে, আপুনি ভগৱানতকৈও বুদ্ধিয়ক নহয়। সেইকাৰণে বুদ্ধি থাকিলেও এই বুদ্ধিবোৰ বেয়া কামত ইউজ নকৰিব। যি মানুহে অকল টকা পইচা গোটাবৰ কাৰণে বুদ্ধি ইউজ কৰে, যি মানুহে অকল টকা পইচা গোটাবৰ কাৰণে আনক ভৰিৰে গচকি আগবঢ়াৰ যত্ন কৰে, সেই মানুহৰ বুদ্ধিবোৰ কোনো কামত নাহে। আৰু জোখতকৈ বেছি বুদ্ধি ইউজ কৰা মানুহক সেই বুদ্ধিটোৱে এদিন ধ্বংস কৰে। আপোনালোকক আজি এটা সুন্দৰ কাহিনীৰ দ্বাৰা এই কথাখিনি বুজোৱাৰ যত্ন কৰিম। এজন মানুহ আছিল 45 বছৰ বয়স, তেওঁ এই বয়সত তেওঁ বহু উন্নতি কৰিলে, টকা পইচাৰ অভাৱ নাই, ধন সম্পত্তিৰ অভাৱ নাই। সেই সময়ত প্ৰত্যেকজন মানুহে বিচাৰে 40-45 বছৰ বয়সত জীৱনটোৰ বিষয়ে পৰিকল্পনা কৰিব, আহিব লগা সময়ত কি কি কৰিব কি কি নকৰিব ইয়াৰ সপোন দেখা। কিন্তু এই মানুহজনৰ জীৱনলৈ হঠাৎ সেই ঘটনাটো ঘটিল। ৰাতিপুৱাৰ সময়ত তেওঁ শুই আছিল আৰু যম ৰজা আহিল তেওঁক ল'বৰ কাৰণে। তেওঁ জীৱনৰ এইটোৱে শেষ দিন আছিল। যমে আহি তেওঁক জগালে আৰু ক'লে, উঠা বাবা, তোমাৰ শেষ হৈ গৈছে এইখন পৃথিৱীত, তোমাৰ মৃত্যু হ'ব এতিয়া, তোমাক মই ল'বৰ কাৰণে আহিছোঁ। মানুহজন হঠাৎ ছাৰপ্ৰাইজ হ'ল, কি এইবিলাক, শুই আছিলোঁ হঠাৎ 45 বছৰ বয়স হৈছে, জীৱনত আৰু বহু কিবাকিবি কৰিব আছে, জীৱনত একো নকৰিলোৱে, অকল টকা পইচাই গোটালোঁ। তেতিয়া জমে ক'লে, হয় সঁচাকৈ মই সপোনত অহা নাই, তোমাৰ আজি শেষ দিন, আৰু এই লিষ্টখন চোৱা, প্ৰথম নম্বৰত তোমাৰ নামটোৱে আছে। মানুহজনে হঠাৎ ছাৰপ্ৰাইজ হ'ল, মানুহজনে বুদ্ধি লগালে, মানুহজনে জমক ক'লে যে মোক এৰি দিয়ক, আপুনি 1 বছৰৰ কাৰণে অনুৰোধ কৰিছোঁ, মোৰ সমস্ত টকা পইচা আপুনি লৈ লওক। তেতিয়া জমে ক'লে, সমস্ত টকা পইচাৰে মই কি কৰিম, তোমাক মই অকণমান সময়ৰ কাৰণেও এৰিব নোৱাৰোঁ, কাৰণ লিষ্টখনৰ প্ৰথম নম্বৰত তোমাৰে নামটো আছে। তেতিয়া মানুহজনে পুনৰ বুদ্ধি লগালে, ক'লে মোৰ সমস্ত টকা পইচা যিমান যি আছে ঘৰ বাৰী সকলো লৈ লওক আপুনি, ইয়াৰ বিনিময়ত মোক 1 সপ্তাহ জীয়াই থাকিব দিয়ক, কাৰণ 1 সপ্তাহত মই মোৰ সম্পত্তি টকা পইচাখিনি মোৰ পৰিবাৰক দি যাব পাৰিম। জমে ক'লে, অসম্ভৱ, ভাগ্যৰ বিধান কোনেও খণ্ডাব নোৱাৰে, এইটো অসম্ভৱ কথা। তেতিয়া মানুহজনে বুদ্ধি লগালে, মানুহজনে জমক প্ৰাৰ্থনা কৰিলে আৰু প্ৰাৰ্থনা কৰাৰ পাছত ক'লে যে মোৰ ৰাতিপুৱা এটা বেয়া অভ্যাস আছে, এইটো হ'ল ৰাতিপুৱা শুই উঠিয়ে মই 1 কাপ চাহ খাওঁ, আৰু আজি মই আপোনাক প্ৰাৰ্থনা কৰিছোঁ, মোক 1 কাপ চাহ খাব দিয়ক, আৰু আপুনি অলপ মোৰ ঘৰত আৰাম কৰক। তেতিয়া জমে ভাবিলে যে মানুহজনে ইমান প্ৰাৰ্থনা কৰিছে। জমে ক'লে যে মোক প্ৰত্যেকজন মানুহে গালি পাৰে, ঘৰলৈ আহিলে সকলো ভয় খাই পলায়, কিন্তু তুমি প্ৰথম মানুহ যি মোক প্ৰাৰ্থনা কৰিছা, মোক ঘৰত সুন্দৰকৈ বহিব দিছা, ঠিক আছে তুমি তোমাৰ মনৰ বাঞ্ছা পূৰ্ণ কৰা, মই অলপ সময় ৰখিম, চাহ কাপ খাই লোৱা। মানুহজনে নিজৰ সেই বুদ্ধিটো ইউজ কৰা আৰম্ভ কৰিলে, চাহ খালে, তেওঁ চাহ কাপ বনালে আৰু লগতে জম ৰজাকো 1 কাপ চাহ দিলে, আৰু এই চাহ কাপত টোপনি যোৱা দৰৱ মিলাই দিলে। যমৰজাই চাহ কাপ খালে, যমৰজাই চাহ কাপ খোৱাৰ পাছত নিচা লাগি গ'ল, আৰু নিচা লগাৰ কাৰণে যমৰজা অলপ সময়ৰ কাৰণে টোপনি গ'ল। সেইকণ সময়তে এই মানুহজনে, এই বুদ্ধিয়ক মানুহজনে কি কৰিলে, লিষ্টখনৰ 1 নম্বৰত মানুহজনৰ নাম আছিল, তেওঁ বুদ্ধি কৰি সেই লিষ্টখনৰ 1 নম্বৰৰ পৰা নামটো কাটি লিষ্টখনৰ একেবাৰে শেষৰ ফালে নিজৰ নামটো লিখি দিলে। মানুহজনে এটা কথাই ভাবিলে যে মই অলপ সময় পাম জীয়াই থাকিবৰ কাৰণে, এই সময়কণতে বহুত কিবা কাম কৰিব লগা আছে, কৰি ল'ম। যমৰজা অলপ সময়ৰ পাছত উঠিল আৰু উঠি মানুহজনক ক'লে যে তুমি প্ৰথমজন মানুহ যি মোক ইমান শুশ্ৰূষা কৰিছা, সকলোৱে মোক গালি পাৰে, মই যোৱা দেখিলে সকলোৱে দুৱাৰ বন্ধ কৰি দিয়ে, কিন্তু প্ৰথমজন মানুহ তুমি যি মোক ইমান শুশ্ৰূষা কৰিছা, সেইকাৰণে তোমাৰ কাৰণে মই আজি এটা কাম কৰিব বিচাৰিছোঁ, সেই কামটোৱে হৈছে এই লিষ্টখন আজি মই 1 নম্বৰৰ পৰা লৈ নাযাওঁ মানুহবিলাকক, শেষৰ ফালৰ পৰা লৈ যাম, আৰু তোমাক অলপ সময় দিম। শেষত মানুহজনে, যমৰজাই যেতিয়া শেষৰ পৰা পুনৰ নামখিনি চালে, এই মানুহজনৰ লিষ্টটোৱে প্ৰথমত আহিল। সেইকাৰণেই এখন পৃথিৱীত এইটো কথা বহুতেই গুৰুত্বপূৰ্ণ, আপুনি যিমানেই বুদ্ধি নলগাওক, যিমানেই আপোনাৰ দিমাগটো ইউজ নকৰক, ভাগ্যৰ বিধান কোনেও খণ্ডাব নোৱাৰে। এই মানুহজন প্ৰথমতে যাবলগীয়া আছিল আৰু এই মানুহজনে বুদ্ধি লগোৱাৰ পাছতো কিন্তু মানুহজনেই প্ৰথমতে গ'লে। সেইকাৰণে এখন পৃথিৱীত ভগৱানতকৈ শক্তিশালী কোনো নাই। ভগৱানে যি বিচাৰিব ইয়াক কোনো মানুহে নিজৰ বুদ্ধিৰ দ্বাৰা সলনি কৰিব নোৱাৰে। সেইকাৰণে বেছি বুদ্ধি নলগাব। কিছুমান কাম যিটো আপোনাৰ বুদ্ধিয়ে ঢুকি পোৱা নাই, ভগৱানৰ ওপৰত এৰি দিয়ক। ভগৱানে প্ৰত্যেকটো কাম,
প্ৰত্যেকজন ভক্তক সদায় বিপদৰ পৰা উদ্ধাৰ কৰে। যিজন মানুহে বেছি বুদ্ধি লগায় সদায় বাৰে বাৰে বিপদত ফচি যায়। আপোনাৰ দ্বাৰা ঢুকি নোপোৱা বস্তুটো ভগৱানৰ ওপৰত এৰি দিয়ক, ভগৱানে আপোনাৰ কাৰণে নিশ্চয় ভাল কিবা কামে কৰিব। যদি ভিডিঅ'টো ভাল লাগিল সকলোকে এটাই অনুৰোধ কৰিছোঁ, ভগৱানক বিশ্বাস ৰাখক, আপোনাৰ দ্বাৰা নোহোৱা কামটো ভগৱানৰ ওপৰত এৰি দিয়ক, তেওঁ কোনোজন ভক্তৰ লগত কোনো দিন বেয়া নকৰে।